সাহিত্য সভাৰ তৃতীয়জন সভাপতি কালিৰাম মেধিৰ পৰিণাতিৰ ভূমি দখল দুষ্মন্ত মেধিৰ ভৰলুমুখৰ তিনি কথা দল এসা মাটি দখল ভূমাফিয়াৰ ভৰলুমুখ থানাত ভুক্তভোগী দুষ্মন্ত মেধিৰ এজাহাৰ দাখিল দিছপুৰ ভূমি কেলেংকাৰীত দুই এছিএছ বিষয়ক 7 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ মহানগৰীৰ নুনমাটিত বৃহৎ পৰিমাণৰ জালনোট সহ গ্ৰেপ্তাৰ সৰবৰাহকাৰী এটা ভাড়া ঘৰৰ পৰা জব্দ 3,47,000 টকাৰ জালনোট দীৰ্ঘদিন ধৰে ধৃত ৰূপম সিংয়ে জালনোটৰ বেহা চলাই অহাৰ অভিযোগ আলফা স্বাধীনৰ শিবিৰত বন্দী মানস বৰগোহাঁইৰ জীৱনৰ নিশ্চিতিত পৰেশ বৰুৱাৰ মানসৰ পিতৃলৈ ফোন কৰি সবিশেষ তথ্য ললে পৰেশ বৰুৱাই মানক চলিহাৰ বিৰুদ্ধে সৰব আলফা স্বাধীন মহানগৰীত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত মৃতদেহ উদ্ধাৰৰ ঘটনাৰ নতুন পাক পৰিকল্পিত হত্যাকাণ্ড বুলি দাবী ভুক্তভোগীৰ পৰিয়ালৰ সমগ্র ঘটনাত রহস্যর গুণ পাইছে বর্ণিল কলিতার পরিয়ালে আজি ঝাড়খণ্ডের মুখ্যমন্ত্রী রূপে শপথ লব চম্পাই সোরেনে হেমন্ত সোরেনের গ্রেপ্তারের পিছতে ঝাড়খণ্ডের রাজনীতিত অস্থিরতার সমাপ্তি 10 দিনের ভিতর চম্পাই সোরেনে প্রমাণ করব লাগিব সংখ্যাগরিষ্ঠতা আৰু মহ যুজক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা 25 জানুৱাৰীৰ পাছত ৰাজ্যত অনুষ্ঠিত মহ যুজক বেআইনী ঘোষণা চৰকাৰে লোৱা ব্যৱস্থা সন্দৰ্ভত উত্তৰ বিচাৰিলে ন্যায়ালয়ে নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থইষ্ট এয়া গুড মৰ্ণিং 18 মই জয়ন্ত মাধৱ কুস্বামী জালনোটৰ বিৰুদ্ধে অব্যাহত আছে মহানগৰ আৰক্ষীৰ অভিযান নুনমাটি আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ জালনোট 3,48,000 টকা মূল্যৰ জালনোট জব্দ কৰিছে আৰক্ষীয়ে জালনোটৰ লগতে গ্ৰেপ্তাৰ কৰা হৈছে ৰূপম সিং নামৰ এজন জালনোট সৰবৰাহকাৰী মহানগৰীৰ 2 নম্বৰ মঠগৰিয়াৰ এটা ভাড়া ঘৰত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে এই বৃহৎ পৰিমাণৰ জালনোট আৰু গ্ৰেপ্তাৰ কৰে ৰূপম সিং নামৰ সৰবৰাহকাৰীক জানিব পৰামতে ধৃত ৰূপম সিঙৰ ঘৰ মহানগৰীৰ হাটগাঁৱৰ কলিতাকুছিত মঠগৰিয়াৰ ভাড়া ঘৰৰ পৰা দীৰ্ঘদিন ধৰি ধৃত সৰবৰাহকাৰীটোৱে দীৰ্ঘদিন ধৰি সৰবৰাহ কৰি আছিল জালনোট 3,48,000 টকাৰ জালনোট জব্দ কৰা হৈছে ৰূপম সিং এই জালনোট সৰবৰাহকাৰীটোৰ নাম হৈছে ৰূপম সিং এই কুখ্যাত মাফিয়াটোৱে নুনমাটিত বিভিন্ন প্ৰান্তৰ পৰা এনেদৰে এটা বৃহৎ নেক্সাছ গঢ়ি জালনোটৰ সৰবৰাহ কৰি আহিছিল জালনোটৰ বিৰুদ্ধে অভিযান চলাই আছে মহানগৰ আৰক্ষীয়ে বিভিন্ন প্ৰান্তত এই জালনোটৰ মাফিয়াক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে পুনৰবাৰ 3,48,000 টকাৰ জালনোট সহ এটা সৰবৰাহকাৰীক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হ'ল গ্ৰেপ্তাৰ কৰা হৈছে ৰূপম সিং নামৰ এই সৰবৰাহকাৰীক মহানগৰীৰ 2 নম্বৰ মঠগৰিয়াৰ এটা ভাড়া ঘৰত আৰক্ষী অভিযান চলাইছিল এক সফল অভিযান এই অভিযানত বৃহৎ পৰিমাণৰ এই জালনোট জব্দ কৰা হয় লগতে গ্ৰেপ্তাৰ কৰা হয় ৰূপম সিং নামৰ সৰবৰাহকাৰীক উল্লেখযোগ্য যে ধৃত ৰূপম সিঙৰ ঘৰ মহানগৰীৰ হাটগাঁৱৰ কলিতাকুছিত মঠগৰিয়াৰ ভাড়া ঘৰৰ পৰা দীৰ্ঘদিন ধৰি ধৃত সৰবৰাহকাৰীটোৱে জালনোটৰ বেহা চলাই আহিছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিৰ পৰিয়ালৰ ভূমি বেদখল জনাইছো এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিৰ পৰিয়ালৰ ভূমি বেদখল কৰিছে এবাৰ ভূমাফিয়াই কালিৰাম মেধিৰ পৰিয়ালৰ ভূমি বেদখল দুষ্ট চক্ৰৰ বৰলুমুখ থানাত গোচৰ ভুক্তভোগী পৰিয়ালৰ 357/2023 নম্বৰত ৰুজু হৈছে গোচৰ কালিৰাম মেধি সাহিত্য সভাৰ তৃতীয় গৰাকী সভাপতি আছিল কালিৰাম মেধিৰ পৰিণাতিৰ বিৰুদ্ধে ভূমি বেদখলৰ অভিযোগ ইফালে গুৱাহাটীৰ দিছপুৰ ৰাজচক্ৰৰ কাৰ্যালয়ত সংঘটিত ভূমিৰ বৃহৎ জালিয়াতিত জড়িত দুই এছিএছ বিষয়াক 7 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে বৃহস্পতিবাৰে গুৱাহাটীৰ চিজিএম আদালতত হাজিৰ কৰাৰ পিছতে আদালতে দুই অভিযুক্ত ৰাজপত্ৰিত বিষয়াক প্ৰেৰণ কৰে 7 দিনৰ আৰক্ষীৰ জিম্মালৈ এছিএছ লক্ষ্যজিৎ দুৱৰীয়া আৰু লক্ষ্যজ্যোতি দাসক 14 দিনৰ বাবে বিচাৰিছিল যদিও আদালতে 7 দিনৰ বাবেহে জিম্মাত দিয়ে দুই অভিযুক্ত বিষয়াক আৰু কেইবাজনো ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে ভূমি কেলেংকাৰীৰ গোচৰত ইতিমধ্যে গোচৰৰ তদন্ত তৰিত গতিত চলি আছে শীঘ্ৰেই কাৰাগাৰৰ আলহী হ'ব পাৰে কেইবাজনো এছিএছ বিষয়া ইতিমধ্যে পুথি খলিহনাকে ধৰি বহু অভিযুক্ত জালত পৰিছে এতিয়া ৰৌ বৰালিৰ পাল পৰিছে দুগৰাকীকৈ এছিএছ বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে 7 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে দুইজন ৰাজপত্ৰিত বিষয়াক অতিথি সাংবাদিক দীপাঙ্কৰ দাসৰ সৈতে সংযুক্ত হৈছো পনপটীয়া সম্প্ৰচাৰত দীপাঙ্কৰ তীব্ৰ গতিত তড়িৎ গতিত চলি আছে ভূমি কেলেংকাৰী তদন্ত জি দুগৰাকী এছিএছক গ্ৰেপ্তাৰ কৰা হৈছে 7 দিনৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে লগতে আৰু বহু এছিএছ বিষয়া ৰাজপত্ৰিত বিষয়া এতিয়া জালত পৰাৰ পথত জয়ন্ত কেইবাটাও দিখৰ কথা আমি এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছো প্ৰথম কথা যে 7টা দিন তেওঁলোকক আৰক্ষী পুনৰ জেৰা চলাব গতিকে বহু নতুন নতুন কলা অধ্যায় এই ভূমি কেলেংকাৰীৰ তথ্য পোহৰলৈ আহিব এয়া প্ৰায় নিশ্চিত কাৰণ এই মুহূৰ্তত আৰক্ষীৰ এটা বিশ্বস্ত সূত্ৰৰ পৰা আমি এটা তথ্য লাভ কৰিবলৈ সক্ষম হৈছো যে কেইবা গৰাকীও এডিসি পৰ্যায়ৰ বিষয়া গ্ৰেপ্তাৰ হ'ব ডাঙৰ খবৰ এই মুহূৰ্তত আৰু যেটো ভূমি কেলেংকাৰী এটা নতুন তথ্য পোহৰলৈ আহিছে যেটো 327/2023 যেটো ভৰলু আৰক্ষী থানাত ডিসেম্বৰ মাহত এটা গোচৰ ৰুজু হৈছিল সেই গোচৰত যি বিতংভাৱে যি তথ্য উল্লেখ আছে তাত কোৱা হৈছে যে 1323 আৰু 1324 নম্বৰ পাট্টাত থকা তিনি কথা 10 লেচা ভূমি প্ৰাক্তন এগৰাকী সভাপতি হেয়াতক অসম সাহিত্য সভাৰ সভাপতি কালিৰাম মেধি তেওঁৰ পৰিয়ালত এবাৰ ভূমি কেলেংকাৰীৰ ঘটনা সংঘটিত হৈছে যদি আমি দুটা মাহ পূৰ্বৰ তথ্য দৰ্শকসকলক উল্লেখ কৰোঁ তেতিয়া হলে অসম কেখৰি অম্বিকাগিৰি ৰায়চৌধুৰীৰ নামতো ব্যাপক তেওঁৰ ভূমিত হেনচকু পৰিছিল ভূমাফিয়াৰ তাৰ পিছত সেই সমগ্ৰ যেতিয়া তথ্য মুখ্যমন্ত্ৰীগৰাকীৰ কাণত পৰিছিল তেওঁ একস্ত্ৰ ছত্ৰভাৱে তেওঁ নিৰ্দেশ প্ৰদান কৰিছিল তাৰ পিছত গুৱাহাটীত এক প্ৰকাৰ ভয়ংকৰ এটা দালাল বিৰোধী অভিযান চলিছিল তাত এই মুহূৰ্তলৈকে যদি কোৱা যায় তেতিয়ালে 40ৰো অধিক মাটিৰ দালাল চৰকাৰী বিষয়া কৰ্মচাৰী চৰকাৰী অধিবক্তা গ্ৰেপ্তাৰ হৈছে কিন্তু পুনৰবাৰ যেটো 0.2 যদি আমি অপাৰেশন নাম দিও তেতিয়া হলে এই অপাৰেশনত কিন্তু পুনৰবাৰ বহু কিন্তু ৰৌ বৰালি পুঠি খলি হনাহ কিন্তু জালত পৰিব এই মুহূৰ্তলৈকে যদি কোৱা হয় তেতিয়া লক্ষ্যজ্যোতি দুৱৰীয়া আৰু লক্ষ্যজ্যোতি দাস যি দুগৰাকী প্ৰশাসনিক বিষয়া এছিএছ বিষয়া তেওঁলোক গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল পূৰ্বতে তেওঁলোকে যি গুৱাহাটীত কাৰ্যকলাপ থকা সময়ছোৱাত তেওঁলোকে যি কালিমা খানি গ'ল এটা ভয়ংকৰ কেলেংকাৰী তথ্য পোহৰলৈ আহিছে যি নতুন তথ্য যে সাহিত্য সভাৰ এগৰাকী প্ৰাক্তন সভাপতিৰ ভূমিত চকু পৰিছিল যিটো পাট্টা নম্বৰৰ কথা আমি উল্লেখ কৰোঁ যদি আমি দাগ নম্বৰৰ কথা কৰোঁ তেতিয়াহ'লে 802/803 গুৱাহাটীৰ কুমাৰপাৰাত থকা সেই ব্যাগুম ভূমিত এই হেন চকু পৰিছিলে এই দালাল চক্ৰটোৰ গতিকে গুৱাহাটী মহানগৰীত কিদৰে পূৰ্বৰ সময়ছোৱাত এটা চৰকাৰী এটা কথা প্ৰমাণিত হৈছে দীপাঙ্কৰ যে ইয়াত এটা বৃহৎ নেক্সাস জড়িত হৈ আছে উপৰপুৰা তললৈকে মুঠৰ ওপৰত এটা দিঘলীয়া চেইন ইয়াত জড়িত হৈ আছে আৰু এই নেক্সাসটোৰ এতিয়া এই ৰৌবৰালী সকলৰ পাল পৰিছে পুঠি খলিহনা ইতিমধ্যে আপুনি জনাইছে 40ৰো অধিক অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে এতিয়া আপুনি জনাইছে যে এডিসি পৰ্যায়ৰ আন একাংশ ভ্ৰষ্টাচাৰী দুৰ্নীতিগ্ৰস্ত বিষয়া এতিয়া জালত পৰাৰ অতি শীঘ্ৰে সম্ভাৱনা আছে নিশ্চয় আৰু নতুন যি আমি খবৰ লাভ কৰিছো খুব ডাঙৰ খবৰ চিন্তা কৰিবলগীয়া এক ধৰণৰ খবৰ কাৰণ কেইবাজন এডিসিয়ে গ্ৰেপ্তাৰৰ ভয়ত তেওঁলোকে অগ্ৰিম জামিন গ্ৰহণ কৰিছে আদালতত তেওঁলোকে দাৰস্থ হৈছে তেওঁলোকে জামিন বিচাৰিছে তাৰ মানে তেওঁলোকৰ কিবা ত্ৰুটি ৰৈ গৈছিল যেতিয়া তেওঁলোকে গুৱাহাটীত কৰ্মৰত আছিল এতিয়া তেওঁলোকে ট্ৰান্সফাৰ হ'ল তেওঁলোকে অন্য জিলাত বৰ্তমান কৰ্মৰত হৈ আছে কিন্তু তাৰ পাছতো তেওঁলোকৰ যেন ভয়ত নিখা তেওঁলোকৰ দুপনি নহয় এক ধৰণৰ পৰিৱেশ কাৰণ তেওঁলোকৰ ভয় যিকোনো মুহূৰ্তত তেওঁলোক গ্ৰেপ্তাৰ হ'ব পাৰে তেওঁলোকে অগ্ৰিম জামিন বিচাৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা তাত এই ধৰণৰ তথ্য পোহৰলৈ আহিব কাৰণ 7 দিনৰ বাবে পুনৰবাৰ এই দুই এছিএছ বিষয়াক আৰক্ষী নিজৰ জিম্মাত লৈছে তেওঁলোকক পুনৰ উপযুক্ত জেৰা চলাব আৰু বহু বিস্ফোৰক তথ্য এতিয়া পোহৰলৈ অহাৰ সম্ভাৱনা আছে এই দুই ৰাজপত্ৰিত বিষয়াৰ পৰা আৰু বহু তথ্য উদ্ঘাটন হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত আৰু বহু ৰাজপত্ৰিত বিষয়াৰ মুখা খোল খাব ধন্যবাদ দীপাঙ্কৰ কাজিৰঙাৰ বাগৰিত ভয়ংকৰ দুৰ্ঘটনা ৰখাই থোৱা ট্ৰাকত খুন্দা মাৰিলে বলেৰো বাহনে দলঙৰ ৰেলিং ভাঙি দ খাৱৈত পৰিল বলেৰো বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 4জন লোক এই দুৰ্ঘটনাত পতিত এজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা হৈছে আহত আটাইকে জখলাবন্ধা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কাজিৰঙাৰ বাগৰিত সংঘটিত হৈছে এটা ভয়ানক দুৰ্ঘটনা এখন বলেৰো বাহনে তীব্ৰ জোৰে খুন্দা মাৰি ৰখাই থোৱা এখন ট্ৰাকত দলঙৰ ৰেলিং ভাঙি দ খাৱৈত বাগৰি পৰে বলেৰো বাহনখন এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় 4জন ইয়াৰে এজনৰ অৱস্থা সংকটজনক আহত আটাইকেইজনকে জখলাবন্ধা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমাৰ এই বাগৰি আৰু গোলাঘাট ডিষ্ট্ৰিক্টৰ সীমাত আজি এখন দলঙৰ তলত এখন বলেৰো নিয়ন্ত্ৰণ হেৰাই তলত বাগৰি পৰে আৰু তাত 4জন মানুহ মানে এনজিঅ' হয় তাৰ মাজতে এজন বহুত সিৰিয়াছ তেওঁক আমি আৰক্ষী প্ৰশাসন আহি পোৱা দেৰি হোৱাৰ কাৰণে আমি লগে বেলেগ এখন গাড়ি ৰখা স্কৰপিঅ'ত আমি লগে তেওঁলোকক মানে মেডিকেললৈ জখলাবন্ধা মেডিকেললৈ আমি প্ৰেৰণ কৰিম। গাড়ীখন মানে আপোনাৰ এখন গাড়ী বেয়া গাড়ী এখন ৰখি আছিলে, এইখনক চাই তেওঁলোকে নিয়ন্ত্ৰণ হেৰাই পেলাই দলঙৰ তলত খাৱৈত পৰি যায়। এজনৰ অৱস্থা অলপ সংকটজনক, ড্ৰাইভাৰ বাকীকেইজন বৰ্তমান ঠিকেই আছে। ৰখাই থোৱা গাড়ীকে খুন্দা মাৰিছিলে। কাইলৈ দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৩ আৰু ৪ ফেব্ৰুৱাৰীত আছে প্ৰধানমন্ত্ৰী মোদীৰ কাৰ্যসূচী। অসমত শুভাৰম্ভ কৰিব ১১,০০০ কোটি টকাৰ প্ৰকল্পৰ কাম। আলাবৈ ৰণৰ স্মৃতিত নিৰ্মাণ হৈ থকা উদ্যান মুকলি কৰিব মোদীয়ে। আনহাতে ৪ ফেব্ৰুৱাৰীত খানাপাৰাত বিশাল জনসভাত অংশগ্ৰহণ কৰিব মোদীয়ে। খানাপাৰাৰ পৰাই ৰাজ্যৰ কেইবাটাও উন্নয়নমূলক কামৰ শুভ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ইতিমধ্যে প্ৰস্তুতি জোৰদাৰ গতিত কৰিছে ৰাজ্যিক বিজেপিয়ে। ৪ ফেব্ৰুৱাৰী জনসভাত প্ৰায় ১.৫ লাখ লোকৰ সমাগম হোৱাৰ লক্ষ্য ৰাখিছে ৰাজ্যিক বিজেপিয়ে। দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৩ আৰু ৪ ফেব্ৰুৱাৰী প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ কাৰ্যসূচী। ভাৰ্চুৱেলি উন্মোচন কৰিব বীৰ লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি। বহুকেইখন চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। ১০,০০০ কোটিৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব ৩ আৰু ৪ ফেব্ৰুৱাৰীত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। বিজেপিৰ মন্ত্ৰী বিধায়ক সাংসদ মৰ্চাক ভাগে ভাগে দায়িত্ব অৰ্পণ কৰা হ'ব। ৩ ফেব্ৰুৱাৰীত খানাপাৰাত ১ লাখ বন্তি প্ৰজ্বলন কৰিব। আৰু তাতোকৈ ডাঙৰ কথা যে অসমত নিৰ্বাচনী ৰণদংকা বজাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ২৪ৰ সাধাৰণ নিৰ্বাচনৰ ৰণদংকা বজাব প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰী আহি আছে ৩ আৰু ৪ ফেব্ৰুৱাৰীত দুদিনীয়া ভ্ৰমণসূচীৰে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰি একেলগে নিৰ্বাচনী প্ৰচাৰ অভিযান তথা নিৰ্বাচনী ৰণদংকা বজাব অসমত প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে প্ৰধানমন্ত্ৰীক আদৰিবলৈ সাজু হৈছে ৰাজ্যিক বিজেপি যুৱ মৰ্চা। আলফা স্বাধীনৰ শিবিৰত বন্দী মানস বৰগোহাঁইৰ জীৱনৰ নিশ্চিতি প্ৰদান কৰিলে বৰেশ বৰুৱাই। মানস বৰগোহাঁইৰ পিতৃলৈ ফোন কৰিলে বৰেশ বৰুৱাই। বৰেশ বৰুৱাই নিশ্চিতি দিলে মানসৰ পিতৃক। মানস বৰগোহাঁইৰ একো নহয় বুলি মন্তব্য বৰেশ বৰুৱাৰ। মানসৰ সবিশেষ ল'লে পিতৃ দেৱেন বৰগোহাঁইৰ পৰা। বন্দিত্বৰ ১২টা দিন পাৰ হ'ল গুপ্তচৰ মানস বৰগোহাঁই। প্ৰতিদিনৰ জেৰাত মানসে সহযোগিতা কৰা বুলি মন্তব্য। মানসৰ প্ৰতিটো তথ্যৰ চলিছে ভেৰিফিকেশ্যন। শেহতীয়া তথ্য নিউজ ১৮ক জনালে বৰেশ বৰুৱাই। চোৰাংচোৱাগিৰিৰ অভিযোগত আলফা স্বাধীনে শিবিৰতে বন্দী কৰিছিল যুৱকজনক। যোৱা ২১ জানুৱাৰীত বন্দী কৰিছিল শিবিৰত মানস বৰগোহাঁইক। তাৰপিছত এটা এটাকৈ ২টা ভিডিঅ' ৰাজহুৱা কৰিছে আলফা স্বাধীনে। যি ভিডিঅ'ত মানস বৰগোহাঁইয়ে নিজকে আৰক্ষীৰ বিশেষ শাখাত কৰ্মৰত উপ পৰিদৰ্শক হিচাপে কৈ আহিছে, দাবী কৰি আহিছে। আলফা স্বাধীনেও একেটাই দাবী কৰি আৰক্ষীৰ গুপ্তচৰ বুলি প্ৰমাণ দিবলৈ চেষ্টা কৰিছে। আৰু তাৰ মাজতে দেৱেন বৰগোহাঁই এইজন মানস বৰগোহাঁইৰ পিতৃ দেৱেন বৰগোহাঁইলৈ ফোন কৰিছে বৰেশ বৰুৱাই। নিশ্চিতি প্ৰদান কৰিছে জীৱনৰ, কাৰণ বিচাৰ প্ৰক্ৰিয়া চলি থকাৰ কথা উল্লেখ কৰিছিল। আলফাৰ শিবিৰত আলফাৰ কেম্পত মানসৰ বিচাৰ প্ৰক্ৰিয়া চলি আছে। সমান্তৰালকৈ আলফাৰ সংবিধানৰ যি দফা আছে সেই দফামতে শাস্তি দিয়া হ'ব বুলি উল্লেখ কৰিছিল। আৰু যাক লৈ কিছু উৎকণ্ঠা অব্যাহত আছিল, কিন্তু সেই উৎকণ্ঠাৰ অৱসান ঘটালে খোদ বৰেশ বৰুৱাই। মানসৰ পিতৃলৈ ফোন কৰি জীৱনৰ নিশ্চিতি প্ৰদান কৰিলে মানসৰ। এনেকৈ যে তাৰ বিশেষ চিন্তা কৰিবলগীয়া নহয় তেনেধৰণেই মোক জনাইছে, অন্য বিশেষ নাই। হয়, আৰু কিমান সময়ত ফোন কৰিছিলে আজি? ফোন এতিয়া প্ৰায় ৪টামান বজাত। মই এটাই কথা অসম চৰকাৰ প্ৰশাসনক জনাব খোজোঁ যে যিজন মানক চলিহা তেখেত তেৰগাঁৱত ঘৰ, গতিকে তেখেতৰ যিখিনি এতিয়া আমি দেখিবলৈ পাইছোঁ যে পিষ্টল লৈ বাইকত বহি, গাড়ীত পিষ্টল লৈ গাড়ীৰ ওপৰত এখন অসম চৰকাৰৰ হেৰি লগাই তেওঁ কেনেধৰণে চলিছে, আৰু সেই পক্ষত কিয় আজিলৈকে চৰকাৰে এতিয়ালৈকে কোনো একশ্যন দেখা নাই। ইয়াৰ লগত চৰকাৰ প্ৰশাসন জড়িত হৈ আছে বুলিয়েই বোধ কৰা নাই। সম্পূৰ্ণ মই এইটোৱে ক'ব খোজো তেখেতক ৰেষ্ট কৰিব লাগে আৰু তেওঁৰ ওপৰত সম্পূৰ্ণ হেৰি ল'ব লাগে একশন ল'ব লাগে আৰু এইদৰে এই লৰা ছোৱালী বিলাকক তেওঁ সম্পূৰ্ণ ৰূপে জড়িত আছে হেতু নিশ্চিত আৰু তেওঁক দেখা গৈছে মানকৰ সুৰক্ষাৰ প্ৰতি কিবা জনাইছে নেকি হেখিনিও একো জনোৱা নাই মাত্ৰ চিন্তা কৰিব নালাগে বুলি ক'লে ইফালে সমগ্ৰ ঘটনা সমগ্ৰ বিতৰ্কৰ কেন্দ্ৰবিন্দু হৈছে মানক চলিহা এটাৰ পিছত আনটো অভিযোগ আহিছে মানক চলিহাৰ বিৰুদ্ধে মানক চলিহাই মিছা মাতিছে সংবাদ মাধ্যমলৈ বিবৃতি প্ৰেৰণ আলফা স্বাধীনৰ 2020 চনৰ পৰা অসমত নাছিল বুলি কৈছিল মানকে ফেচবুকৰ প্ৰফাইল মতে অসমতে আছিল মানক 2020 চনৰ আগৰ পৰা 2022 চনলৈ অসমতে আছিল মানক অসমৰ বিভিন্ন ঠাইত ঘুৰি ফুৰা ফটো আছে ফেচবুকত গভৰ্ণমেণ্ট অফ আসাম লিখা আছিল মানকৰ গাড়ীত ষ্টিকাৰটো মানক চলিহাই লগোৱা নাই বুলি কৈছে গাড়ীখন ক্ৰয় কৰোতে ফটো দিছিল মানক চলিহাই 2020 চনত গাড়ীখন ক্ৰয় কৰিছিল মানকে সেই সময়ত গাড়ীত গভৰ্ণমেণ্ট অফ আসামৰ ষ্টিকাৰ নাছিল 2021 চনৰ পৰা মানক চলিহাৰ গাড়ীত আছিল ষ্টিকাৰ ইফালে আলফা স্বাধীনৰ কেম্পলৈ গুপ্তচৰ পঠিওৱাৰ অভিযোগত অভিযুক্ত মানক চলিহাৰ বিৰুদ্ধে আহিছে বহুকেইটা গুৰুতৰ অভিযোগ প্ৰবঞ্চনাৰে বহু লোকৰ ধন হৰাত কৰা তথ্য আহিছে খেহুটিয়াকৈ অৰ্গেনিক মাজুলী নামৰ ষ্টাৰ্টআপ খুলি বহু লোকৰ পৰা লাখৰ ঘৰত ধন লুটিছিল মানক চলিহাই একেদৰে প্ৰবাসী অসমীয়াৰ পৰা লুটিছিল ধন অৰ্গেনিক শাক-পাচলি উৎপাদনৰ নামত বহু লোকে বিনিয়োগ কৰিছিল ধন সেই ধন লোৱাৰ পিছতে অন্তৰ্ধান হৈছিল মানক ইমানে নহয় আলু পিয়াজৰ পাইকাৰী ব্যৱসায় মৎস্যপালন আদিৰ নামতো বহুতো লোকৰ পৰা ধন লুট কৰাৰ তথ্য পোহৰলৈ আহিছে মানক চলিহাৰ বিৰুদ্ধে আনহাতে জৈৱিক শাক-পাচলি বিক্ৰীৰ নামত পাঞ্জাবাৰীৰ বিপণন ক্ষেত্ৰত অত্যধিক দামত বিক্ৰী কৰিছিল ৰাসায়নিক সাৰত উৎপাদিত শাক-পাচলি এটাৰ পিছত আন এটা জালিয়াতি পোহৰলৈ আহিছে মানক চলিহাৰ নিজকে কেতিয়াবা বিশ্ব বেংকৰ দক্ষিণ পূব এছিয়াৰ কাৰ্যবাহী বিষয়া বুলি পৰিচয় দিয়াৰ অভিযোগ আছে ধুৰন্ধৰ মানক চলিহাৰ বিৰুদ্ধে মোৰ সতীৰ্থ বিষ্ণু শইকীয়া আছে নিউজ ৰুমত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো বিষ্ণু এই সমগ্ৰ বিতৰ্কৰ কেন্দ্ৰবিন্দুৱে হৈছে এজন মানক চলিহা যি মানক চলিহাৰ মুখা কিন্তু খোল খাইছে এই মুহূৰ্তত এটাৰ পিছত আনটো বিস্ফোৰক অভিযোগ আহিছে ছ'চিয়েল মিডিয়াটো বহুজনে মুখ খোলা পৰিলক্ষিত হৈছে এজন ধুৰন্ধৰ মানক চলিহাৰ বিৰুদ্ধে জয়ন্ত আচলতে মানক চলিহাৰ যি নাম ওলাইছিল তাৰ পিছৰ পৰাই প্ৰথম অৱস্থাত মানক চলিহাই নিজকে ধোঁৱা তুলসীৰ পাত সজাবৰ কাৰণে সংবাদ মাধ্যমক তেওঁ কিছু কথা কৈছিল তাৰপিছত তেওঁ শেহতীয়াকৈ তেওঁ নিজকে নিৰ্দোষী সজাবৰ কাৰণে চেষ্টা কৰি আহিছে ছ'চিয়েল মিডিয়াটো কিন্তু দেখা গৈছে যে মানক চলিহা নামৰ যিজন যুৱক সেই যুৱকজনৰ বিৰুদ্ধে যথেষ্ট প্ৰবঞ্চনাৰ কাহিনী পোহৰলৈ আহিছে বহু লোকৰ পৰা আমি ইতিমধ্যে কৈছো বহু লোকৰ পৰা ষ্টাৰ্টআপ বিজনেছ কৰাৰ নামত বহুতৰ পৰা তেওঁ ধন লুণ্ঠন কৰিছিল তেখেতৰ কেইবাটাও এনেকুৱা ধনৰ লেনদেনৰ অডিঅ' ইতিমধ্যে ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত একেদৰে জয়ন্ত আমি দৰ্শকসকলক জনাব বিচাৰিম যে বিভিন্ন সময়ত মানক চলিহাই নিজৰ শিক্ষাগত অৰ্হতাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণে মানুহক ফাঁকি দিয়াৰ কথা আহিছে তেওঁ IIMSৰ পৰা তেওঁ MBA কৰা বুলি কৈছে কিছুমান ঠাইত আকৌ কিছুমান মানুহক তেওঁ কয় যে মই IIMৰ পৰা স্নাতক ডিগ্ৰী গ্ৰহণ কৰিছোঁ আকৌ একাংশ লোকক তেওঁ কৈছিল যে মই IITৰ স্নাতক হওঁ কিন্তু আমাৰ হাতত পৰা যি তথ্য আছে তেওঁ শ্বিলঙৰ এখন কলেজত তেওঁ ইঞ্জিনিয়াৰিং কৰিবলৈ গৈছিল কিন্তু তেওঁ শিক্ষা সমাপ্ত নহ'ল এয়া হৈছে জয়ন্ত এটা উদাহৰণ আকৌ একেদৰে আমি যদি চাওঁ তেওঁ আলু পিয়াজৰ পাইকাৰী ব্যৱসায় কৰাৰ নামত কেৱল অসমৰে নহয় তেওঁ ভাৰতবৰ্ষৰ অন্যান্য স্থানৰ পৰা তেওঁ বিভিন্ন লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল সেই কথা স্পষ্ট হৈ পৰিছে আৰু তাৰ বিভিন্ন ফটো দিছিল আটাইতকৈ আচৰিত কথা তেওঁ অৰ্গেনিক শাক-পাচলি উৎপাদন কৰাৰ নামত তেওঁ প্ৰবাসী অসমীয়া একাংশ অসমীয়াৰ পৰা তেওঁ ধন সংগ্ৰহ কৰিছিল বুলি অভিযোগ আহিছে তেওঁ কি কৰিছিল যে তেওঁ যি খেতি কৰাৰ নামত তেওঁ সোণাপুৰ বা গুৱাহাটীৰ কোনো ঠাইত তেওঁ খেতিৰ ফটো উঠুৱাই বা ভিডিঅ' বনাই তেওঁ সেয়া মাজুলীত হোৱা খেতি বুলি তেওঁ পতিয়ন নিয়াইছিল বা তেনেধৰণে জাল এখন পেলাইছিল এনেকুৱা ধৰণৰ পোহৰলৈ তথ্য পোহৰলৈ আহিছে একেদৰে তেওঁ পাঞ্জাবাৰী স্থিত যি বিপণন ক্ষেত্ৰ আছিলে তাত অৰ্গেনিক শাক-পাচলিৰ এখন বজাৰ আছে সেই বজাৰখনতো তেওঁ ৰাসায়নিকভাৱে উৎপাদিত শাক-পাচলি অৰ্গেনিক বুলি অত্যধিক দামত বিক্ৰী কৰাৰ এটা অভিযোগ আহিছে এতিয়া কথাটো হৈছে যে চাব জয়ন্ত যে তেখেতৰ বিৰুদ্ধে প্ৰথম অৱস্থাত কোনো মুখ খোলা নাছিল শেহতীয়াকৈ যিসকল লোকে মুখ খুলিছে তেখেতৰ ফোন কল কেইবাটাও ভাইৰেল হৈছে আৰু সেই ফোন কলসমূহত প্ৰায় 7 লাখ 8 লাখ এনেকে বহুল লোকৰ পৰা ধন লৈছিল আৰু ধন গুৰাই বিচাৰি মানুহে ফোন কৰিছে গতিকে লাহে লাহে এটা এটাকে মানক চলিহাৰ যে তথ্য হেয়া পোহৰলৈ আহিছে আৰু তেও আৰু এটা কথা মই উল্লেখ কৰিম জয়ন্ত যে আলফা স্বাধীনৰ কেম্পলৈ চোৰাংচোৱা বা গুপ্তচৰ পঠোৱাৰ আৰত মানক চলিহাই তেও যিখিনি বক্তব্য ৰাখিছে বা আলফা স্বাধীনৰ পক্ষপা যিখিনি বক্তব্য ৰাখিছে সেয়া কিমান খসা কিমান মিছা আমি এই মুহূৰ্তত আমি যেহেতু ক'ব নোৱাৰিম কিন্তু মানক চলিহাৰ যে অধ্যায় আছে কেফালৰ পৰা চাবলৈ গলে কিন্তু মানক চলিহা কিন্তু সন্দেহৰ আৱৰ্তত বুলি ক'ব পাৰি জয়ন্ত বিষ্ণু তাৰ লগতে আন কেইবাটা বিষয় যি বিষয়সমূহে কিন্তু ৰাজ্যক এতিয়া বিভ্ৰান্ত কৰি আছে মানক চলিহাই বিভিন্ন ধৰণৰ ভিডিঅ প্ৰেৰণ কৰি নিজকে ধোঁৱা তুলখীৰ পাত সজাবলৈ অহৰহ চেষ্টা চলাই আছে তেও কেইবাটা ভিডিঅ হেউটিয়া কৈ গাড়ী ভিতৰৰ পৰা কেইবাটা ভিডিঅ তেও আপলোড কৰিছে যত তেও কৈছে যে তেওঁৰ হৈতে মানক বৰগোহাই কোনো ধৰণৰ সম্পৰ্ক নাই যদি সম্পৰ্কৰ প্ৰমাণ দিব পাৰে তেতিয়া হলে তেও ৰাজহুৱা জীৱন ত্যাগ কৰিব তেও ৰাজহুৱা ভাৱে জীৱনৰ চৰম সিদ্ধান্ত বাছি লব ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ কথা কৈছে তাৰ মাজতে গভৰ্ণমেণ্ট অফ আসাম কিয় লিখা আছে গাড়ীখনত সেই বিষয়টোৰ পৰা কিন্তু এতিয়াও এৰাই চলিছে মানক চলিহা যদিওবা তেও কৈছে গাড়ীখন 2022 চনত তেও বিক্ৰী কৰি দিছিল No, যেহেতু আলফা স্বাধীনতা শেহতীয়াকৈ এটা ভিডিও প্ৰেৰণ কৰিছিল আৰু তাত তেওঁলোকে উল্লেখ কৰিছে যে মানক চলিহাই তেওঁৰ যিখন গাড়ীত গভৰ্ণমেণ্ট অফ আসামৰ ষ্টিকাৰ লগোৱা গাড়ী আছিল সেই গাড়ীখন তেওঁ লৈ ঘূৰি ফুৰিছিল বা তেওঁৰ এখন ব্যক্তিগত বাহন আছিল কিন্তু তেওঁ কৈছিল যে সেইখন বাহন তেওঁ পূৰ্বৰ গৰাকীৰ পৰা যিজন লোকৰ পৰা কিনিছিল সেই গাড়ীখন বা বাহনখন তেতিয়াই গভৰ্ণমেণ্ট অফ আসাম লিখা আছিল কিন্তু তথ্যসমূহ যেতিয়া পৰীক্ষা নিৰীক্ষা কৰা হৈছিল তেতিয়া দেখা গৈছিল যে প্ৰকৃততে পূৰ্বৰ গৰাকীয়ে যেটা গাড়ীখন আছিল তেতিয়া কিন্তু গভৰ্ণমেণ্ট অফ আসাম লিখা নাছিল দ্বিতীয় কথা তেওঁ অসমত নাই বুলি কৈছে দুটা বছৰ কিন্তু দেখা গৈছে যে 20 চনৰ পৰা তেওঁ 22 চনলৈকে অসমত দুটা বছৰ আছে অসমৰ বিভিন্ন স্থানত ঘূৰি ফুৰা তেওঁ বিভিন্ন ফটো আপলোড কৰিছিল ফেসবুক প্ৰফাইলত ফটোৰ কথা ক'লে বিষ্ণু আৰু এখন ফটোৱে কিন্তু বিতৰ্কৰ সৃষ্টি কৰিছে দুহাতে দুটা পিস্তল লৈ এখন ফটো আলফা স্বাধীনে ইতিমধ্যে প্ৰেৰণ কৰিছিল সংবাদ মাধ্যমলৈ হয় সেই ফটোখনক লৈ আসলে বিতৰ্ক আৰম্ভ হৈছে আৰু এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যে তেওঁ দুটা পিস্তল লৈ বাহনৰ ভিতৰৰ পৰা এখন ফটো দিছে আৰু লগতে আৰু এটা কথা হৈছে যে তেওঁ আৰক্ষী বিষয়া বুলি বিভিন্ন সময়ত পৰিচয় দি আহিছে কৰবাত তেওঁ যদি কৈছে মই ওয়াৰ্ল্ড ব্যাংকৰ সাউথ ইষ্ট এছিয়াৰ এক্সিকিউটিভ অফিচাৰ গতিকে তেওঁ কি কাৰণত কেনে ধৰণে তেওঁৰ হাতত দুটা বন্দুক পিস্তল আহিল সেই কথাটো কিন্তু গুৰুত্বপূৰ্ণ আৰু জয়ন্ত এই সম্পৰ্কত কিন্তু আচৰিত কথা যে অসম আৰক্ষীয়ে খুদাপোছা কৰা না আজিলৈকে বা এনেকুৱা ধৰণৰ অভিযোগ আহিছে নিশ্চয় বহুখিনি বিষয়ক লৈ বিভ্ৰান্ত হৈছে ৰাইজ এইখিনি মুহূৰ্তত ৰহস্য এতিয়াও ভেদ হোৱা নাই সমগ্ৰ বিতৰ্কৰ আৰক্ষীয়ে বাৰে বাৰে স্পষ্টীকৰণ দিছে যে মানক বৰগোহাই অসম আৰক্ষীত কৰ্মৰত নহয় তাৰ সমান্তৰালকৈ আলফা স্বাধীনে বাৰে বাৰে দাবী কৰি আহিছে যে মানক আৰক্ষীৰে গুপ্তচৰ আৰু তাৰ মাজতে এইজন মানক চলিহাৰ এতিয়া বহু অকথিত কাহিনী কলা উদ্ধাই এতিয়া आदिल होइसे परवर्ती खबर আজি झारखंडৰ মুখ্যমন্ত্ৰী ৰূপে শপত গ্ৰহণ কৰিব চম্পাই সোৰেনে দিনৰ 12 বজাত মুখ্যমন্ত্ৰী ৰূপে শপত লব সোৰেনে झारखंडৰ 12 সংখ্যক মুখ্যমন্ত্ৰী হ'ব চম্পাই সোৰেন নিখা চম্পাই সোৰেনে সাক্ষাৎ কৰে ৰাজ্যপাল সিপি ৰাধাকৃষ্ণনক ৰাধাকৃষ্ণনে শপত গ্ৰহণ কৰিবলৈ আমন্ত্ৰণ জনাইছে চম্পাই সোৰেনক 10 দিনৰ ভিতৰত সংখ্যা গৰিষ্ঠতাৰ প্ৰমাণ দিব লাগিব চম্পাই সোৰেনে झारखंडৰ ৰাজনৈতিক অস্থিৰতা এতিয়া দূৰ হোৱাৰ পথত हेमंत सोरेन ग्रेप्तार करार पासते गरम बता बलिसिल झारखंडर राजनीतित और तार पिছত चम्पाई सोरेनर नाम चर्चालय आहिल मुख्यमंत्री हिसाबे विधायिनी दलर नेताओ बासनी करा हल हेई मर्मे 43 गराकी विधायकर समर्थन थकार कथा কৈ তেওঁ राज्यपालक সাক্ষাৎ কৰে राज्यपाले আমন্ত্ৰণ জনাইছে আৰু আজি দিনৰ 12 বজাত 12 সংখ্যক মুখ্যমন্ত্ৰী হিচাপে তেওঁ শপত গ্ৰহণ কৰিব झारखंडत गुड मॉर्निंग 18 नट आमी खबर धारा अब्याहत राखिम समय होइसे एटा वाणिज्यिक बिरति भारतर गौरव गुटेई विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील महानगरीत अभियान्त्रिक महाविद्यालयर मृतदेह उद्धार घटनार नतुन पाक घटनात परिकल्पित हत्याकाण्ड বুলি দাবী কৰিছে ভুক্তভোগী পৰিয়ালে সমগ্ৰ ঘটনাত ৰহস্যৰ গোট পাইছে বৰ্ণিল কলিতাৰ পৰিয়ালে পৰিয়ালৰ মতে এয়া দুৰ্ঘটনা হ'বই নোৱাৰে পৰিয়ালৰ ভাষ্যমতে ঘটনাৰ সময়ত বৰ্ণিলৰ লগত আছিল এগৰাকী সহপাঠী ঘটনা সন্দৰ্ভত জালুকবাৰী থানাত এজাহাৰ দাখিল বৰ্ণিলৰ পিতৃৰ বান্ধৱী গৰাকীৰ ভাষ্যটো অমিল পাইছে পৰিয়ালৰ লোকে বৰ্ণিলৰ মূৰৰ পাছফালে স্পষ্ট আঘাতৰ চিন জালুকবাৰী ৰেল ট্ৰেকত বুধবাৰে নিশা মৃতদেহ উদ্ধাৰ হৈছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চতুৰ্থ ষান্মাসিকৰ ছাত্ৰ বৰ্ণিল কলিতাৰ এই সমগ্ৰ ঘটনাত ৰহস্যৰ গোন্ধ পাইছে ভুক্তভোগী পৰিয়ালে এয়া পৰিকল্পিত হত্যাকাণ্ড বুলি ইতিমধ্যে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ছাত্ৰজনৰ পিতৃয়ে আজি ৰাতিপা গৈছিলো তাৰ জুনটি জাগাত তাৰ এক্সিডেন্টটো হৈছিল তাত গৈছিলো কিন্তু হেতু জাগাটো আমি গৈ কেনে মানে এনেকুৱা লাগা নাই আমাৰ যে হেতু এটা মানে এক্সিডেন্ট হয় মানে ট্ৰেইনে খুন্দা মাৰি তাক মানে কোনো হে কৰা নাই হেতু হয়তো প্ৰি প্ল্যান কিবা তা হৈছে আৰু তাৰ লগত মানে হেনুকা জাগাত কি জুৱা লৰাও নহয় তাক হয়তো কোনোবাই মানে হৰযন্ত্ৰ কৰি তাক সেই জাগালৈকে লৈ গৈছে তাৰ অকল তাৰ মূৰৰ মানে পিছ সাইডত তাৰ হৈছে আৰু হাতত অকমান এই সাইডটো অকমান আঘাত হৈছে বাকি তাৰ কত আঘাত নাই লগত এগৰা কি সোৱালী আছিল বুলি কোন হয় কি কথা কিবা গম পাইছো তার লগতে পঢ়া বুলি গম পাইছো আমি সিভিলতে পঢ়ে মানে বিশেষ মানতা গম পালে কিন্তু তার লগত পঢ়ে তার লগত গৈছিল একেলগে হেতে ঘটনাটো হোৱাৰ পিছত যেন তাই যেটো লগতেই আছিল খবৰ আপোনাক কোনে দিছে তাই দিছে না তাই পিছত যোগাযোগ তাই দিয়া নাই তাই আপোনাৰ তাৰ লগৰ কেজনমান লৰাক ফোন কৰিছিল আৰু সেই লৰা কেজনে তাক মেডিকেললৈকে লৈ আহিছিল আৰু আমাক তাৰ পৰাই ফোন কৰিছিল মেডিকেল পুলিশ প্ৰশাসনক প্ৰেতা কৰা হৈছে আৰু ইনভেষ্টিগেচনটো যেন ভালদৰে কৰে আৰু হেনুকা লৰা এটাক হয়তো এটা ইনভেস্টিগেশনতে গটেখিনি উলাই যাব অলৰেডি চলিয়ে আছে ওইটো পিকচাৰটো ক্লিয়াৰ হৈ যাব আৰু খুব কম সময়ৰ ভিতৰত হেতুৱে কিন্তু স্পট ভেৰিফিকেশন প্লাস যেটো ইনজুৰি যেটো হেই পাইছাই পেলাইটো এনেকুৱা লাগে যেন ট্ৰেইনৰ খুন্দা নহয় এটো আৰু ঘটনাটো এনেকুৱা হৈছে তাত বলে স্পেস নাই থিয় হবৰ কাৰণে মানে ৰেল লাইনৰ ওচৰত এজন মানুহৰ কাৰণে স্পেস উলাই গল আৰু এজনৰ কাৰণে নুলাল আৰু বডিটো যেতিয়া জুনে উঠাই আনিছিল নহয় স্পটৰ পৰা हाँ हिते क्या मत रेल लाइन ऊपर बडी तो हाँ 108 तो दूर थी गल हाँ जैसे केरी लै न रेल लाइन ऊपर बडी तो पड़ जो ट्रेने खुंदाई मारिले बडी तो दूर छिटिकिले ट्रेन ऊपर उठी पे बाकी बुझे पासी हाँ सेनेका हल कि स्पटते आसान बस्तु इन्वेस्टिगेशन ऊल् जा মই এফআইআর তো লস কইছো পুলিশ স্টেশন এফআইআর লস কৰা মই এটা কাৰণ যদি মোৰ লৰাজন এক্সিডেন্ট ঢুকাইছে মোৰো ক'বলৈ গেলাই যদি কোনোবাই পিপটেল পৰিকল্পিত হত্যাকাণ্ড কৰিছে তাক মোৰতো লৰাটো গুচি গ'ল ভৱিষ্যত জেনেৰেশ্যনতে এনেকুৱা কেছ নহয় নেক্সট জেনেৰেশ্যন যাতে মানে লৰাবিলাক এনেকুৱা ধৰণে কোনো হত্যা কৰিব নোৱাৰে সেইটো কাৰণে প্ৰশাসনে অলপ মানে মই ষ্ট্ৰিক একশন ল'বলৈ মই আচলতে এফআইআৰটো দিছো আৰু কলেজ কৰ্তৃপক্ষে মোৰ লগত মানে মানে কো ৰিলেশ্যন মেৰি কৰিছে মানে খুব মানে প্ৰিন্সিপাল আহিছে কালি ৰাতি 10টা বজালৈকে কলেজত আছে আজি ইয়াত আহিছিলে তেওঁৰ হেড অফ দা চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট আৰু বেলেগ চিভিলৰ প্ৰফেচাৰ দুজনমান আহিছে অলপ আগত ইঞ্জিনিয়াৰিং কলেজ ষ্টুডেণ্টবিলাকো আহিছে কালি মেডিকেলত আপোনাৰ 450 ল'ৰা গৈছে কলেজত গতিকে এতিয়া সেইটো কোঅপাৰেশ্যন ভালে কৰিছে যিগৰাকী ছাত্ৰী লগত আছিলে বুলি মানে কৈছে তেওঁলোকে কিন্তু তেওঁক আমি তেওঁ আমাক যোগাযোগ কৰা নাই আমি তো যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাই পুলিশে কৈছে আপোনালোকে কন্টেক্ট কৰিব নালাগে আমি কন্টেক্ট কৰি ল'ম আৰু যিহেতু ছোৱালীজনী গাঁৱত পিজিত থাকে আমি গৈ লগ কৰাটো উচিত নহয় বুলি ভাবি আমি যোৱা নাই কোনো ধৰণৰ গাৰ্জেনো কোনো কন্টেক্ট কৰা নাই আৰু এটা গুৱাহাটী লোকেল ছোৱালী কামাখ্যাৰ ঘৰ বুলি মই শুনিছোঁ তেওঁ দেউতাক গাৰ্জেন হ'লেও আমাক গাৰ্জেনে হয়তো আমাক ইণ্টিমেট কৰিব লাগিছিল আমাক একচুৱেল কেছটো কি হৈছে কি হোৱা নাই তেনেকুৱা আৰু সেইটো কাৰণতে আচলতে মোৰ অলপ সন্দেহ মানে ঘূৰি উঠা হৈছে তাৰমানে তাত আমি তেজৰ চেকুৰাবোৰ দেখিছিলোঁ তাৰ চেণ্ডেল একপাত মানে বেলেগ এটাত আছিলে তাৰ মোবাইলটো আমি তাতে পাইছিলো বিচাৰি অলপ আগতে ছোৱালীজনীক আমি ফোনত হেৰি কৰা হৈছিল তেতিয়া মানে তেখেতৰ ভাষ্যমতে মানে গৈছিল লগত ফোন কৰি মাতিছিল ছোৱালীজনীৰ এই বৰ্ণিলৰ মোবাইলত 4-5টা মান তাৰ ফালৰ পৰা ফোন আছিল কল আছিল তাৰ পিছত এনেকৈ মাতিলৈ হিয়ত দুইটা একেলগে যোৱা বুলিয়ে কৈছিল কিন্তু তাত গৈ মানে ছোৱালীজনীৰ কথাবিলাক মানে কোনো ধৰণ সহজভাৱে আমি ল'ব পৰা নাই তেখেতে ছোৱালীজনীয়ে ক'লে যে ট্ৰেইনৰ মাতটো শুনাই নাছিল হাৰে ট্ৰেইন এখন আহি থাকিলে গৰু ছাগলীও দৌৰে কুকুৰ মেকুৰীও দৌৰ মাৰে তেনেস্থলত যে তাই যে শুনা নোপোৱা বুলি কৈছে এই বস্তুখিনি আমি সহজভাৱে ল'ব পৰা নাই আৰু আজি বৰ্ণিল ইমান এজন টেলেণ্টেড ল'ৰা এটা হৈ মাক দেউতাকৰ আশা পূৰণৰ কাৰণে তাক ইমান ধুনীয়াকৈ ইমানখিনি কষ্ট কৰি তাক ইমান এটা মানে শিক্ষা এটা উচ্চ শিক্ষাৰ কাৰণে আমি বাহিৰত পঠোৱা নাই আমি গুৱাহাটীৰ ভিতৰতে যদি আমাৰ ল'ৰা ছোৱালীখিনি যদি ইয়াতে আমাৰ সিকিউৰ নহয় আমি কি কৰিম ভাৰতৰ গৌৰব গোটেই বিশ্বতেই ইয়াৰ সম্মান স্ট্ৰং মানে মাইথান স্টিল ইয়াত এখন হৰু